কেন্দ্র গৃহমন্ত্রী অমিত শাহর আজি তিনিটাক গুরুত্বপূর্ণ কার্যসূচী অসমত নগাঁর মহামৃত্যুঞ্জয় মন্দির, বটদ্রা থান আর ডিফুত তিনিটাক কার্যসূচীত অংশ লব কেন্দ্র গৃহমন্ত্রী অমিত শাহে। এশিয়া মহাদেশর ভিতরতে সর্ববৃহৎ পুরনি গুদামস্থিত লিঙ্গাকার মন্দির দর্শন করব অমিত শাহে, অংশ লব মহামৃত্যুঞ্জয় মন্দিরের প্রাণ প্রতিষ্ঠা মহোৎসব, আর ইয়ার পিছতে বটদ্রালে রওনা হব কেন্দ্র গৃহমন্ত্রী অমিত শাহ। আর বটদ্রত আমার দুজনক সাংবাদিক আছে, জ্যেষ্ঠ সাংবাদিক পঙ্কজ শর্মা আছে, আনহাতে আমার আন এগারী সাংবাদিক মানব বরা আছে। এই মুহূর্তে আমি মানবর সঙ্গে সংযুক্ত হয়েছো। মানব, আপনার ওসরলে আছো। হয় এই মুহূর্তত সাংস্কৃতিক অনুষ্ঠান আরম্ভ হয়েছে সভাগৃহত। আমি পোনে পোনে যাব বিচাৰিছো সাংস্কৃতিক অনুষ্ঠানের যে বাগুরাম নৃত্য চলি আছে, আমি পোনে পোনে দেখাব বিচাৰিছো বাগুরাম নৃত্যর দৃশ্য চলি আছে, আমি পোনে পোনে নৃত্যর মাজত যাব বিচাৰিছো। ক্রমান্বয়ে চলি থাকবে, আমি ইয়ার পরিবেশ পোনপটিয়াকে দেখাই থাকি। আমি ইয়ার বিশেষকৈ ইয়ার বটদ্রবা থানত আজি বিভিন্নজন লোক উপস্থিত হয়েছে। আমি এজন জ্যেষ্ঠ ওসরলে যাব বিচাৰিছো, আপনার ওসরলে আইছো, আপনি অকন আহিব। আজি এই অনুষ্ঠানত উপস্থিত হয়ে কেনেকুৱা লাগিছে, আপনি কোরপর প্রতিনিধিত্ব করেছে? মই জ্যোতিপ্রসাদ দাস, এখন ভাগৱতী সমাজ অসমৰ প্রধান সচিব হিসাবে ইয়াত রিপ্রেজেন্টেশন করছো। আজি অনুষ্ঠানটোত মই অতিশয় আনন্দিত আৰু মোৰ হৃদয়খন আনন্দৰে ভৰি পৰিছে। এই কাৰণেই যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ নিজস্ব চিন্তা চেতনা আৰু জ্ঞান বুদ্ধিৰে আৰু বৰ্ণিল অৱদানেৰে অসমীয়া জাতিটোক বিশ্ব দৰবাৰত এটা চহকী জাতিৰূপে চিৰকালৰ কাৰণে প্ৰতিষ্ঠা কৰি থৈ গৈছিল। কিন্তু দুৰ্ভাগ্য, আমি মহাপুৰুষ গুৰুজনাক যিদৰে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব লাগিছিল সেইদৰে আমি কৰিব পৰা নাই। কিন্তু বৰ্তমান চৰকাৰখনে জাতি মাটি ভেটিৰ প্ৰতিশ্ৰুতিৰে ক্ষমতালৈ আহিছিল আৰু সেই কথামতেই তেখেতলোকে এই বৰদোৱাৰ চাৰিওফালে যি বেদখল আছিল সেই বেদখল উচ্ছেদ কৰি এই বেদখলত এটা আন্তৰ্জাতিক পৰ্যায়ত উচ্চস্তৰৰ এটা যি প্ৰকল্পৰ তেওঁলোকে আঁচনি লৈছে, এই প্ৰকল্প যদি সঁচাকৈ হৈ উঠে তেতিয়াহ'লে আমি ভাবোঁ যে এই প্ৰকল্পৰ জৰিয়তে বিশ্বই, সমগ্ৰ বিশ্বই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক জানিবৰ কাৰণে নিশ্চয় সুবিধা হ'ব আৰু এই মহাপুৰুষজনক যথাৰ্থভাৱে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাত নিশ্চয় সফল হ'ম। তাৰ কাৰণে মই বৰ্তমান চৰকাৰ আৰু সত্ৰৰ মানে পৰিচালনা সমিতি আৰু সকলোকে, সংশ্লিষ্ট সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি এখন ভাগৱতী সমাজৰ তৰফৰ পৰা এই অনুষ্ঠানৰ লগত আমি সদায় জড়িত হৈ থাকোঁ। কি কব বিচাৰে আজি অমিত শ্বাহৰ আগমন আৰু সুন্দৰ এটা প্ৰকল্পৰ আৰম্ভণি? হয় এইটো আমাৰ অসমবাসীৰ কাৰণে আজি দিনটো বৰ গৌৰৱৰ বিষয় যে আজি যিটো এটা বৃহৎ কাৰ্যসূচী, বিশেষকৈ আমাৰ বিজেপি চৰকাৰে এই প্ৰকল্পৰ কাম যি হাতত লৈছে, এই বিশেষকৈ আমাৰ মহাপুৰুষে যিবিলাক সত্ৰ থান মঠ মন্দিৰ আছে এইসমূহ ইতিমধ্যে বিভিন্ন বেদখলকাৰীয়ে তেওঁলোকে ইতিমধ্যে অধিকাৰ কৰি লৈছে আৰু বিজেপি চৰকাৰে এই ক্ষেত্ৰত আগভাগ লৈ পেলাই, বিশেষকৈ আন সত্ৰৰ কথা বাদ দি কেৱল যদি আমি বৰদোৱা সত্ৰৰ বিষয়ে কওঁ যে ইয়াত সেই বেদখল মুক্ত কৰি ইয়াত যি এটা সুন্দৰ পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে 188 কোটি টকাৰ যিটো অনুদান আগবঢ়াই পেলাই মহাপুৰুষ শংকৰদেৱৰ কলাকৃষ্টি ৰক্ষাৰ কাৰণে যি পদক্ষেপ হাতত লৈছে আমি সঁচাকৈ গৌৰৱ অনুভৱ। আন এজন ওচৰলৈ যাব, আমি চমুকৈ আপুনি ক'ব কি ক'ব বিচাৰে? হয়, আজি অনুষ্ঠানটো অতি, আমি বৰ ভাল লাগিছে, অতি গুৰুত্বপূৰ্ণ অনুষ্ঠান আৰু এইটো এইকাৰণেই গুৰুত্বপূৰ্ণ অনুষ্ঠান যে অসমৰ জাতি জনগোষ্ঠীৰ যিজন নায়ক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, যিজনে সপোন দেখিছিলে বাস্তৱ ৰূপায়িত কৰিবৰ কাৰণে যে অসমৰ এটা মহাজাতিক সত্ৰীয়া অন্যান্য সমস্ত সংস্কৃতিক লৈ পেলাই বড়ো, ৰাভা, মিচিং সমস্ত সংস্কৃতিক লৈ বিশ্ব দৰবাৰত এক এটা সপোন ৰচিছিলে যে তাত আমি তাত থাকিব পাৰোঁ, আমি তাত আমি উজ্বলাই তুলিব পাৰোঁ। আজি সেই সপোনটো বাস্তৱত ৰূপায়িত হ'ব গৈছে। আজি আজি অমিত শ্বাহ ডাঙৰীয়া আহি আমাৰ যে 160 বিঘা মাটিত যিটো প্ৰকল্প কৰিছে সেই প্ৰকল্পটো গোটেই পৃথিৱীৰ মানুহে দেখিলে তেতিয়া মহাপুৰুষ শংকৰদেৱ যে এজন অদ্বিতীয় সেই কথাটো আমাৰ প্ৰমাণ কৰিব পাৰে। হয়, আমি পুনৰ যাব বিচাৰিছোঁ তেওঁ যিটো কৈছে বিভিন্ন সাংস্কৃতিক গোষ্ঠী চলি আছে, আমি পোনে পোনে আকৌ যাব বিচাৰিছোঁ এই সাংস্কৃতিক অনুষ্ঠানৰ মাজলৈ।
পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম। বতৰত উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে, মাত্ৰ কেইটামান মুহূৰ্তৰ অপেক্ষা, তাৰ পিছতে আহি উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। এটা বিৰতি লৈছোঁ।